মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজিৰ ভিডিঅ'ত আমি ক্লাছ 6 মেথছৰ চেপ্টাৰ 9ৰ চেপ্টাৰৰ নাম হৈছে তথ্যৰ ব্যৱহাৰ। এই তথ্যৰ ব্যৱহাৰ পাৰ্টটিৰ পৃষ্ঠা নং 177 অৰ্থাৎ 177ৰ প্ৰশ্ন নং 1 আৰু প্ৰশ্ন নং 2ৰ সমাধান কৰিবলৈ চেষ্টা কৰিম। পাঠৰ নামটো মই ইতিমধ্যে ক'লো, তথ্যৰ ব্যৱহাৰ, ইংৰাজীত ডাটা হেণ্ডলিং বুলি কয়। নিজে কৰাৰ প্ৰশ্ন এইখিনি পৃষ্ঠা নং 177 পৃষ্ঠাত নিজে কৰাৰ প্ৰশ্নৰ 1 আৰু 2 এই দুটা আমি সমাধান কৰিবলৈ চেষ্টা কৰিম। তোমালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাবা আৰু ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিবা আৰু চেনেলটো সাবস্ক্ৰাইব কৰি থৈ দিবা। খুব ইম্পৰ্টেণ্ট প্ৰশ্ন এইবিলাক। 1 নম্বৰ প্ৰশ্নটো তোমালোকে লক্ষ্য কৰা। এখন বিদ্যালয়ৰ 6ষ্ঠ, 7ম আৰু 8ম এই তিনিটা শ্ৰেণীৰ মুঠ 40 জন ছাত্ৰ-ছাত্ৰীক প্ৰতিভা সন্ধানী পৰীক্ষাৰ বাবে বাছনি কৰা হ'ল। ঠিক আছে, তেওঁলোকৰ বয়সৰ তালিকাত তলত দিয়া ধৰণৰ বছৰৰ হিচাপত এইবিলাক ছাত্ৰ-ছাত্ৰীসকলৰ বয়স। ঠিক আছে, 9 বছৰ, 10 বছৰ, 11 বছৰ, 12 বছৰ আৰু 13 বছৰ এইকেইটা কেটেগৰীৰ বয়সৰ ছাত্ৰ-ছাত্ৰী ইয়াতে আছে। তো আমাৰ তিনিটা শ্ৰেণী আছে, 6ষ্ঠ, 7ম আৰু 8ম, আৰু ছাত্ৰ-ছাত্ৰীৰ সংখ্যা কিমান? 40 জন। তো আমাক কি কৈছে, এই তালিকাখন আমি প্ৰথমতে পূৰ কৰি ল'ব লাগিব। তোমালোকে দেখাই পাইছা তালিকাখন কি কৈছে ইয়াতে। আমাৰ বয়স বছৰৰ হিচাপত, দাগ চিহ্ন, ছাত্ৰ-ছাত্ৰীৰ সংখ্যা। 9 বছৰৰখিনি আমাক কৰি দেখুৱাইছে। আমি 10, 11, 12, 13 এইখিনি কৰাৰ পিছত আমাৰ কিছু প্ৰশ্ন আছে, এই প্ৰশ্নখিনিৰ উত্তৰ দিব লাগিব। ইনষ্ট্ৰাকশ্যন কি আছে, এতিয়া এইখিনি পঢ়ি অহাৰ পিছত এতিয়া 10 বছৰ, 11 বছৰ, 12 বছৰ আৰু 13 বছৰ, অৰ্থাৎ 9 বছৰটো কৰি দিয়া আছে, 10, 11, 12, 13 এইখিনিৰ কাৰণে আমি কাম কৰিব লাগিব। ছাত্ৰ-ছাত্ৰীৰ সংখ্যা নিৰ্ণয় কৰা, মানে দাগ চিহ্ন আৰু ছাত্ৰ-ছাত্ৰীৰ সংখ্যা নিৰ্ণয় কৰা আৰু তলৰ প্ৰশ্নকেইটাৰ উত্তৰ লিখা। এইখিনি প্ৰশ্নৰ উত্তৰ লিখিব লাগে। এতিয়া আমাক 9টোতো কৰি দিয়া হৈছে, কিন্তু আমি 10, 11, 12 আৰু 13খিনি আমি কেনেকৈ কৰোঁ তোমালোকে লক্ষ্য কৰা। চোৱা, ইয়াতে 9ৰ পিছত 10 আহিছে, 10 কেইটা আছে আমি গণিম। 1টা, 2টা, 3টা, 4টা, 5টা, 6টা, 7টা, 8টা, 9টা, হ্যাঁ, আৰু আছে নেকি 10টা, 11টা, 12টা, 10 আছে, হয়নে? 12টা আমি কেনেকৈ বনাম তোমালোকে জানাই নহয়, দাগ চিন কেনেকৈ দিয়ে। 4টা দিলোঁ, এনেকৈ ক্ৰছ মাৰি দিলেতো 5 বুজায়, আৰু 4টা দিলোঁ, ক্ৰছ মাৰি দিলে 5 বুজায়। তো 10 হ'ল, মুঠ আমাৰ কিমান ওলালে? 12, অৰ্থাৎ আৰু 2টা লাগিব। তো আমাৰ 10 বছৰ বয়সৰ কিমানজন ছাত্ৰ-ছাত্ৰী আছে? 12 জন। ইয়াত আমি 12 লিখিম ছাত্ৰ-ছাত্ৰীৰ সংখ্যাৰ ঠাইত। 11 বছৰৰখিনি আছে, এতিয়া 11 আমি কাটিম। 1টা, 2টা, 3টা, 4টা, 5টা, 6টা, 7টা, তাৰপিছত 8টা, 9টা। ঠিক আছে, 11 বছৰ আমাৰ 9টা আছে। 1, 2, 3, 4 ক্ৰছ কৰি দিলে 5, আৰু কেইটা হ'ব? 1, 2, 3, 4 9টা যে, তো 5 আৰু 4 9। ঠিক আছে, এইটো আমাৰ হ'ল। এতিয়া 12 বছৰৰখিনি আমি চাম। 12 বছৰৰ কেইটা আছে তোমালোকে লক্ষ্য কৰি যোৱা। ওপৰৰ লাইন কমপ্লিট। 12, 1টা, 2টা, 3টা, 4টা, 5টা আছে 12। তো 1, 2, 3, 4, 5। ঠিক আছে, ইয়াতে হ'ব 5। ক্লিয়াৰ। এতিয়া আমাৰ 13 বছৰৰ ছাত্ৰ-ছাত্ৰীৰ সংখ্যা উলিয়াব লাগে। 13 বছৰ ক'ত ক'ত আছে চোৱা। 13 বছৰ 1টা আছে, 2টা আছে, 3টা আছে। ঠিক আছে, 13 বছৰ আছে আমাৰ 3টা। 3টা দাগ চিহ্ন দিলোঁ আৰু 3 সংখ্যা লিখিলোঁ। এতিয়া আমি কি কৰিম, এইখিনি আমাৰ হৈ গ'ল। এতিয়া যে 10, 11, 12 আৰু 13 বছৰৰ ছাত্ৰ-ছাত্ৰীৰ দাগ চিহ্ন আৰু ছাত্ৰ-ছাত্ৰীৰ সংখ্যা নিৰ্ণয় কৰিব দিছে, এইটো আমাৰ হৈ গ'ল। এতিয়া আমাৰ তলৰ প্ৰশ্নখিনিৰ উত্তৰ দিম। ঠিক আছে, তোমালোকে মনোযোগেৰে চাই থাকা। এতিয়া চোৱা, এই নম্বৰ প্ৰশ্নত কৈছে 12 বছৰতকৈ কম বয়সৰ কিমানজন ছাত্ৰ-ছাত্ৰী আছে। এতিয়া 12 বছৰৰ কমত কি আছে? 11, 9, 10 আৰু 9 এই তিনিটা আমি যোগ কৰিব। 11 বছৰ কিমান? 9, আৰু তোমাৰ 9 বছৰৰ 11, তেতিয়া 9 আৰু 11 20, আৰু 12 হ'লে কি হ'ব? 20ৰ লগত 12 যোগ কৰিলে 32। তো ইয়াতে আমি কি লিখিম? 12 বছৰতকৈ কম ছাত্ৰ-ছাত্ৰীৰ সংখ্যা আছে আমাৰ 32 জন। এইটো আমাৰ হৈ গ'ল। 12 বছৰতকৈ কম ছাত্ৰ-ছাত্ৰীৰ সংখ্যা কিমানজন? 32 জন। অ'কে, তাৰপিছত এতিয়া আমাক কি কৈছে বি নম্বৰ প্ৰশ্নটো তোমালোকে লক্ষ্য কৰা। বি নম্বৰত দিছে যে 9 বছৰ আৰু 13 বছৰৰ মুঠ কিমানজন ছাত্ৰ-ছাত্ৰী আছে। 9 বছৰৰ ছাত্ৰ-ছাত্ৰীৰ সংখ্যা হ'ল 11 জন, আৰু 13 বছৰৰ ছাত্ৰ-ছাত্ৰীৰ সংখ্যা হ'ল 5 জন। তো 3 জন। 11 আৰু 3 মিলি পেলাই কিমান হ'ব? 14 জন। মই ইয়াতে লিখি দিছোঁ, তোমালোকে ধুনীয়াকৈ লিখিবা তলত উত্তৰ দি পেলাই। ঠিক আছে, 14 জন গ'ল। এতিয়া চি নম্বৰ, আটাইতকৈ বেছি বয়সৰ কিমানজন ছাত্ৰ-ছাত্ৰী আছে। আটাইতকৈ বেছি বয়স 13 বছৰ, ইয়াতে কিমানজন ছাত্ৰ-ছাত্ৰী আছে? 3 জন। বাছ হ'ল। ইয়াৰ পিছত তুমি ডি নম্বৰ প্ৰশ্নটো চোৱা। ডি নম্বৰ প্ৰশ্নত কৈছে কোনটো বয়সৰ ছাত্ৰ-ছাত্ৰীৰ সংখ্যা আটাইতকৈ কম।
কোনটো বয়সৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যাতকৈ ইয়াতে 9 বছৰৰ আছে 11 জন 10 বছৰৰ 12 জন 11 বছৰৰ 9 জন 12 বছৰৰ 5 জন 13 বছৰৰ 3 জন আটাইতকৈ কম হল কি উত্তৰ ইয়াতে এনেকে বাকি প্ৰশ্নবিলাক সেনেকৈ লিখিবা তো 13 বছৰ ঠিক আছে আটাইতকৈ কম সংখ্যক ছাত্ৰ ছাত্ৰী আছে 13 বছৰ বয়সৰ ছাত্ৰ ছাত্ৰী ঠিক আছে মাত্ৰ 3 জন আছে ওকে এটো আমাৰ হৈ গল এতিয়া ই নম্বৰ প্ৰশ্ন কোনটো বয়সৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যা আটাইতকৈ বেছি তোমালোকে তালিকাখন চোৱা আটাইতকৈ বেছি কোনটো আছে 12 জন আছে তো কোন বয়সৰ 10 বছৰৰ আটাইতকৈ বেছি বয়সৰ ছাত্ৰ ছাত্ৰীসকল বেছি সংখ্যক ছাত্ৰ ছাত্ৰীসকল কোনটো বয়সৰ 10 বছৰ বয়সৰ ইয়াত তুমি উত্তৰত লিখিবা 10 বছৰৰ তো আমাৰ এই প্ৰশ্নটোৰ উত্তৰ কমপ্লিট হৈ গল এতিয়া আমি 2 নম্বৰ প্ৰশ্নটো আলোচনা কৰিবলৈ চেষ্টা কৰিম তোমালোকে ভিডিওটো কন্টিনিউ চাই থাকা এতিয়া 2 নম্বৰ প্ৰশ্নটো তোমালোকে লক্ষ্য কৰা যিকোনো এখন দোকানৰ সপ্তাহটোত বিক্ৰী হোৱা সাইকেলৰ সংখ্যা তলত দিয়া ধৰণৰ এটো এটা তালিকা দিছে এটা দোকানৰ সপ্তাহটোত বিক্ৰী হোৱা সাইকেলৰ সংখ্যা এটা দিয়া হৈছে তোমালোকে লক্ষ্য কৰা তালিকাখন ষ্টাডি কৰিব লাগিব পঢ়িব লাগিব প্ৰথমতে সোমবাৰে কেইখন বিক্ৰী হৈছে এখন সাইকেল মানে এখনে বুজাইছে ঠিক আছে সোমবাৰে বিক্ৰী হৈছে এখন দুখন তিনিখন চাৰিখন পাঁচখন ছখন তুমি ইয়াতে ইকুৱেল চিন দি প্লাস ছখন লিখি দিয়া সোমবাৰে বিক্ৰী হৈছে ওকে পেন্সিলেৰে লিখিব পাৰা মঙ্গলবাৰে কেইখন এখন দুখন তিনিখন চাৰিখন পাঁচখন মঙ্গলবাৰে হৈছে আমাৰ পাঁচখন তাৰপিছত বুধবাৰে কিমান হৈছে এখন দুখন তিনিখন চাৰিখন পাঁচখন বুধবাৰেও পাঁচখন হৈছে ঠিক আছে আৰু বৃহস্পতিবাৰ এখন দুখন তিনিখন চাৰিখন পাঁচখন ছখন সাতখন আঠখন বৃহস্পতিবাৰে আমাৰ 8খন সাইকেল বিক্ৰী হৈছে হয় নাই শুক্ৰবাৰে কিমানখন হৈছে 3খন শনিবাৰে 2খন দেওবাৰে কিমানখন বন্ধ আছিল মানে 0খন 0খন এটো ষ্টাডি কৰিলা এইখিনি ষ্টাডি কৰাৰ পিছত তোমাৰ কিছু প্ৰশ্নৰ উত্তৰ দিব লাগিব তোমালোকে ভালদৰে তালিকাখন পঢ়ি লৈ ভালদৰে চাবা তাৰ পিছত যিখিনি ৰিপিটেড যিখিনি কোশ্চেন আছে সেইখিনি উত্তৰ আমি দিব লাগিব তোমালোকে চোৱা কোশ্চেন বিলাক এতে চোৱা এই নম্বৰ প্ৰশ্ন কি কৈছে আটাইতকৈ বেছি সাইকেল কোন বাৰত বিক্ৰী হৈছিল আমি ইতিমধ্যে পঢ়িলো বা তালিকাখনত পালো যে আটাইতকৈ বেছি সাইকেল কোন বাৰত বিক্ৰী হৈছিল আমাৰ বৃহস্পতিবাৰত আটাইতকৈ বেছি সাইকেল বিক্ৰী হৈছিল অৰ্থাৎ 8খন আমি ইয়াতে কি লিখিব লাগিব উত্তৰত আমি লিখিম বাৰটোৰ নাম কোন বাৰত কৈছে নহয় তো ইয়াত লিখিব লাগিব বৃহস্পতিবাৰ ঠিক আছে এই বৃহস্পতিবাৰে আটাইতকৈ বেছি সাইকেল বিক্ৰী হৈছিল অৰ্থাৎ 8খন সাইকেল বিক্ৰী হৈছিল ইয়াৰ পিছত তোমাৰ 2 নম্বৰ প্ৰশ্নত কি কৈছে গোটেই সপ্তাহটোত মুঠ কেইখন সাইকেল বিক্ৰী হল তো তোমাৰ গোটেই সপ্তাহটোত আমি গোটেইখিনি তোমাৰ যোগ কৰিব লাগিব অৰ্থাৎ তোমাৰ সোমবাৰে হল কিমানখন 6খন তাৰ পিছত মঙ্গলবাৰে হল 5খন তাৰ পিছত বুধবাৰে হল 5খন তাৰ পিছত বৃহস্পতিবাৰে হল 8খন তাৰ পিছত শুক্ৰবাৰে হল 3খন শনিবাৰে হল 2খন এই কেইখন মুঠ বিক্ৰী হোৱা সাইকেল সপ্তাহটোৰ ঠিক আছে তো ইয়াতে কি হল 6 আৰু 5 যোগ কৰিলে 11 11 আৰু 5 যোগ কৰিলে কিমান হ'ব 16 16 আৰু 8 যোগ কৰিলে 24 24 আৰু 3 যোগ কৰিলে 27 27 আৰু 2 কিমান হ'ব 29খন সপ্তাহটোৰ মুঠ সাইকেল বিক্ৰী ঠিক আছে এক সপ্তাহ জুৰি 29খন সাইকেল বিক্ৰী হল ঠিক আছে এতিয়া কোশ্চেন নম্বৰ সি সমান সংখ্যক সাইকেল বিক্ৰী হোৱা বাৰ কেইটা কি সমান সংখ্যক অৰ্থাৎ পাঁচটা সমান সংখ্যক নহয় জানো তো সমান সংখ্যক কোন বাৰে মঙ্গলবাৰ আৰু বুধবাৰ তুমি উত্তৰত লিখিবা উত্তৰ মঙ্গলবাৰ আৰু বুধবাৰ ঠিক আছে এই দুটা বাৰে সমান সমান সাইকেল বিক্ৰী হৈছিল অৰ্থাৎ 5খনকৈ সাইকেল বিক্ৰী হৈছিল 2 নম্বৰ প্ৰশ্ন চোৱা দেওবাৰে কেইখন সাইকেল বিক্ৰী হল তালিকাখনত আমি পালো দেওবাৰে বন্ধ আছিল গতিকে দেওবাৰে কোনো সাইকেল বিক্ৰী হোৱা নাই অৰ্থাৎ কিমানখন সাইকেল বিক্ৰী হল 0খন তুমি লিখিবা 0খন অৰ্থাৎ বিক্ৰী হোৱা নাই ক্লিয়াৰ এতিয়া ই নম্বৰখন চোৱা আটাইতকৈ বেছি আৰু আটাইতকৈ কম বিক্ৰী হোৱা সাইকেলৰ মাজত পাৰ্থক্য কিমান ইয়াৰ উত্তৰটো কেনেকৈ হ'ব আটাইতকৈ বেছি বিক্ৰী হৈছে আৰু আটাইতকৈ কম বিক্ৰী হোৱা সাইকেলৰ পাৰ্থক্য লিখল আটাইতকৈ বেছি বিক্ৰী হৈছে তোমাৰ 8খন বিয়োগ পাৰ্থক্য কৈছে যে বিয়োগ আৰু আটাইতকৈ কম বিক্ৰী হৈছে শনিবাৰে 2খন তো পাৰ্থক্য কিমান হ'ব 8ৰ পৰা 2 বিয়োগ কৰিলে কি হ'ব 6খন বাস এটো আমাৰ হৈ গল তো মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিওতে এইখিনি আশা কৰো ভিডিওটো ভাল পাইছা লাইক আৰু শেয়াৰ কৰিবা চেনেলটো সাবস্ক্ৰাইব কৰি থৈ দিবা ধন্যবাদ